नमस्कार, वेलकम टू माय चेनेल। এতিয়া যিহেতু লকডাউনৰ সময়, গতিকে বজাৰ পাবলৈ নাই, কম খৰচত চলিব লাগে। গতিকে ৰাতিৰ আহাৰ সাজত মই এতিয়া তিলৰ তৰকাৰী বনাম, মই ৰেচিপিটো দেখাম। আৰু ডাঙৰ ছোৱালীয়ে মাছৰ তৰকাৰী নাখায়, গতিকে বন্ধাকবিৰ পকৰা বনাম। এয়া মই চাউল জুখি মানে ধুই কুকাৰত বহাই লৈছোঁ। পানীটো এনেকৈ জোখ কৰোঁ মই, এইখিনি চাউলৰ ওপৰত এনেকৈ দিওঁ ইমানমান। আৰু মই এই আলু তিলৰ তৰকাৰী বনাবৰ কাৰণে আলু অলপ মানে কি বাকলি গুচাই অলপ এনেকৈ এনেকৈ চাকু পাতে কাটি দিছোঁ সিজিবৰ কাৰণে। এনেকৈ মাজেদি অলপ অলপ কাটি দিলে সিজে। তাৰপিছত ডাঙৰ ছোৱালীৰ কাৰণে বন্ধাকবিৰ পকৰা বনাম। গতিকে মই ইয়াতে এনেকৈ টিফিনত ধুই পখালি এনেকৈ অলপ পানী দি টিফিনত ঢাকনা মাৰি কুকাৰতে বহাই দিম। এতিয়া এয়া মই কুকাৰতে বইল কৰি লোৱা বন্ধাকবি আৰু এয়া আলু একেলগে বইল কৰি লৈছিলোঁ ভাতৰ লগতে। তাৰপিছত এয়া বেচনত জলকীয়া কাটি লৈছোঁ আৰু অলপ পিঁয়াজ দিম, পিঁয়াজ অলপ নিমখ, আপোনালোকৰ সোৱাদ অনুসৰি নিমখটো দিব আৰু অলপ হালধি গুড়ি আৰু অকণমান 1/4 চামুচ হ'ব অকণমান অচুৱেন দি দিছোঁ। তাৰপিছত মই এয়া এই কবিখিনি ইয়াৰ লগত মিক্স কৰি এটা পেষ্ট বনাম। এয়া মই বন্ধাকবি বইল কৰি পিঁয়াজ জলকীয়া অজৱাইন নিমখ হালধি সোৱাদ অনুসৰি দিলোঁ, এইখিনি গোটেইখিনি মিক্স কৰি ল'লোঁ। এতিয়া মই কেৰাহীত তেল গৰম হ'বলৈ ৰাখি দিছিলোঁ, তেল গৰম হৈছে আৰু হাতেদি মই যিকোনো পকৰা বনাওঁতে হাতেদিয়ে মই মিক্স কৰোঁ, তেতিয়া টেষ্টি হয়। আপোনালোকে এনেকৈ বন্ধাকবিৰ পকৰা বনাই খাই চাবচোন আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা লাগে। অলপ ডাঙৰ ডাঙৰকৈ বনাম যিহেতু ভাতৰ লগত খোৱা মানে আমি নাখাওঁ, মোৰ ডাঙৰ ছোৱালীজনীয়ে মাছৰ তৰকাৰী নাখায়, গতিকে তাৰ কাৰণে এক্সট্ৰা বনাবই লাগে। আৰু আৰু এটা কাম কৰিব, ইয়াতে অলপ ধনিয়া মিক্স কৰি দিব। মোৰ এতিয়া ধনিয়া নাই, মানে খেতিৰ জেগাখিনিত ধনিয়া হৈছিলে, তাৰপিছত এতিয়া শেষ হ'ল, আকৌ কৰিছোঁ, আকৌ হ'লে ঘৰৰ ধনিয়া খাব পাম। এতিয়া কিন্তু বজাৰ নাই, চব ঘৰতে মানে পৰা বস্তু খাব লাগিব। এয়া মই তেলত দি দিলোঁ। তাৰপিছত এতিয়া মই এই বইল আলু আৰু এই কেৰাহী পাতি থৈছোঁ, বইল আলু দি তিলৰ তৰকাৰীখন বনাই দেখাম। এয়া মোৰ কেৰাহীবিলাক মানে কি গেছত এনেকৈ বহাই বহাই থওঁতে ক'লা হৈ যায়গৈ, মই বেলেগ কাম কৰোঁগৈ, তাৰপিছত মাজি থাকোঁ কিন্তু চাফা নহয়। আপোনালোকে কমেণ্ট বক্সত জনাবচোন কিবা কৰি এইবিলাক মই আৰু চাফা কৰিব পাৰোঁ নেকি। এয়া মই মাষ্টাৰ্ড অইল ইউজ কৰিছোঁ মই তিলৰ তৰকাৰীত, অলপমান দিছোঁ, তিলত যিহেতু তেল থাকেই একদম কম তেল দিছোঁ। এয়া এইফালে পকৰা হৈ আছে, এইটো তেলটো গৰম হৈছে। মাষ্টাৰ্ড অইল ইউজ কৰিলে খাই ভাল লাগে। তেল গৰম হৈছে, পিঁয়াজ দি দিছোঁ অলপমান, পিঁয়াজ দি দিছোঁ আৰু এটা তেজপাত দিছোঁ। তাৰপিছত মই এই আলুখিনি অলপ পিটিকি ল'লোঁ, আলুখিনি দি দিছোঁ। কিছুমান তৰকাৰীত মানে কি প্ৰথমে তেলত মছলা ফ্ৰাই কৰি নল'লে ভাল লাগে, আপোনালোকে এনেকৈ বনাই খাই চাবচোন, বনাই খাই চাব। নিমখ দিলোঁ সোৱাদ অনুসৰি, হালধি দিলোঁ আৰু আমাৰ ঘৰতে জালুক কিনি আনি ঘৰতে
ৰ'দত শুকুৱাই, ধুই পখালি ৰ'দত শুকুৱাই মিক্সিত পিচি লোৱা। অলপমান জালুকৰ গুড়ি দিছোঁ। তাৰপিছত সেইমতে জলকীয়াও, এই শেষ হৈ গৈছে, গজা নাই যে, আনিব পৰা নাই ইমান। এয়া মই জলকীয়া অলপ পুৰিও দি দিছোঁ। তাৰপিছত মই এয়া আদা নহৰু আৰু জিৰাৰ পেষ্ট বনাই লৈছিলোঁ, সেইখিনি মই দি দিছোঁ। সেইফালে মই এইখিনি ফ্ৰাই কৰি ল'লোঁ আৰু মই গৰম পানী কৰি ৰাখিছিলোঁ, এয়া উতলা পানী দি দিছোঁ। আপোনালোকে এনেকৈ তৰকাৰীত উতলা পানী দিব, খুব টেষ্টি হয়। দাল আছে যিহেতু, গতিকে অলপকৈ বনাইছোঁ। ইফালে মোৰ পকৰা নমাম, পকৰাটো সিজি গৈছে। বন্ধাকবিৰ পকৰা আৰু এয়া পিঁয়াজ অলপ এনেকৈ ধুই দিওঁ গৰমে গৰমে, ধনিয়া নাই যিহেতু। আপোনালোকে এনেকৈ বনাই খাই চাব। এতিয়া এয়া তৰকাৰীটো উতলিছে, তাৰপিছত মই ইয়াতে তিল মই বজাৰৰ পৰা কিনি আনি ধুই পখালি ৰ'দত শুকুৱাই তাৰপিছত মিক্সিত পিচি মই টেমাত ভৰাই ৰাখিছিলোঁ। এতিয়া তিলটো আমি এনেকৈ এনেকৈ দি দিব লাগিব উতলত। এয়া এখন অসমীয়া খাদ্যৰ ৰেচিপি, এইটো আপোনালোকে বনাই খাব। এয়া হয়। এতিয়া মই ইয়াত মাছ দিব পাৰোঁ। এয়া যোৱাকালি অলপ মাছ আছিলে, বেছি নাই, অলপ আছিলে, পাবলেই নাই মাছ। এতিয়া সেইখিনি মাছ দি দিছোঁ মই। এতিয়া এনেকৈয়ে অলপ আৰু 10 মিনিট উতলাৰ পিছত হৈ যাব। 10 মিনিটমান মই, 10 মিনিটো নালাগে, 5 মিনিটতে হয়। তথাপি বেছি উতলালে তৰকাৰীটো খাবলৈ সোৱাদ হয়। গেছটো একদম কমাই ৰাখিম, হৈ যাব। মই এতিয়া ডিনাৰ ৰেডি, দাল আছে, চব্জি আছে আৰু পকৰা আছে। এয়া তিলৰ তৰকাৰী, মোৰ ডিনাৰ ৰেডি। এতিয়া ভিডিঅ'টোৰ শেষৰ ফালে কওঁ, এজনী মোৰ ডাঙৰ ছোৱালী, তাই মোক হেল্প কৰি দিয়ে। বাৰু যিয়ে নহওক, ভিডিঅ'টো শেষৰ ফালে কৈছোঁ, মোৰ ভিডিঅ' চাই কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাব, আৰু পাৰে যদি শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পায়। আৰু কৰোনা ভাইৰাছৰ কাৰণে মানে ঘৰতে থাকিব, ঘৰতে থাকক, সুস্থ থাকক, আৰু ঘনাই ঘনাই হেণ্ড ৱাশ্ব কৰিব, আৰু হেণ্ড ৱাশ্ব যদি